এনেকে থাকচোন এটা স্বপ্ন আছে পুরা ফটো পুরা ফটোগ্রাফি খুব ধুনীয়া ফটোগ্রাফি করে দেখুয়াই দিছো আপনাদের ফালে খুব ধুনীয়া এইফালে ওপর দেখিছে রিম্পি বা আর নবীন চাঙত ফটো ছেচন চাঙৰ ওপৰত ফটো ছেচন চব বেয়া ফটো হৈ আছে মোক খুব ভাল লাগিছে যে গুঞ্জনৰ লগত প্ৰথমবাৰ কাম কৰিছো নবীনৰ লগতো আৰু গুঞ্জনকতো সবে চিনি পায় নবীনেও খুব ধুনীয়া কাম কৰিছে আৰু অশেষ ধন্যবাদ তেওঁলোকক যে ইমান ধুনীয়াকৈ মোৰ লগত কষ্ট কৰি এইখিনি প্ৰজেক্ট কৰিছে মৃত্যুপূৰ্ণ এক হেৰি কৰিছে ডাইৰেক্ট কৰিছে আৰু সকলোৱে প্লিজ চাব মাহৰ দলং আপোনালোকে খুব ভাল পাব নতুন ৰূপত নতুন বিহু গীত এতিয়া আমি খুব কষ্টৰে আপোনালোকক এই ভোগাৱলী বিহুৰ কাৰণে আপোনালোকক এইটো উপহাৰ হিচাপে মই তানা দেৱদাসে দিব ওলাইছোঁ বায়েকে এক্টিং কৰিছে আৰু